27 अक्ट'आव जानो गोनां बिधान सभा जा बिसायख'थि बे बिसायख'थियाव बिजेपि दोलोखौ जोङो थोंजोङै हेफाजाब खालामनानै देरहासार होनो थाखाय खौसेथि बर' सुबुं आफादजों लोगोसे आबोब एबसु आरो माखासे सारेन्डार एनडिएफबि जों लोगोसे बर'नि जेसेबां गौथुमफोर दङ जों ज'यै जानानै खामानि मावबाय थादों बेवहाय जोंना स्टेन्डिं जा मोनसे डिमान्ड दंमोन बे डिमान्डा जाहैबाय नाम्बार वान डिमान्डा बर' कसारि अइल फर अट'नमास काउन्सिल बे डिमान्डा जाफुंबाय जोंनो बिजेपि गभर्नमेन्टा दाफुंनानै होबाय आरो बिजेपि गभर्नमेन्टनि दैदेननायावनो बर'नि जा गोजोन गोरोबथा बेबो जानानै थांबाय आरो जों फैबाय थानाय समावहाय बिजेपि गभर्नमेन्टा जेसेबां आद्रा थानाय हाबाफारि दं एकर्डआव थानाय बेखौ इमप्लिमेन्ट खालामगोन होननानै खोथा होदों जायनि जाहोनाव जोङो थोंजोंहाय बर'नि माहारियारि आफादफ्रा ज'यैहाय बिजेपि दोलोखौ भट होनानै देरहाहोनो थाखाय जों खामानि मावदों आरो जों मोननैबो जनाय आरो धेमाजि जिल्लानि जनाय आरो धेमाजि कन्स्टिटुएन्सि मोननैयावबो देरहागोन होननानै जोङो आसा खालामदों आरो दा दिनैनि समावहाय जोङो देरहानानै दं जों देरहाथारगोन बेखौ जोङो थिरां खालामनानै खामानि मावबाय थादों आमि बर' जातीय संगठनखौले बिजेपिक डाइरेक्ट सापर्ट करिछो কিয়নো আমাক বিটিআরৰ বাহিৰত বড়ো জাতিৰ কাৰণে যিটো বড়ো কছাৰি ৱৰ্ল্ড ফৰ অট'নমাছ কাউন্সিল গঠন কৰি দিলে তাৰ বাবে আমি বিজেপিক সমৰ্থন জনাইছে আৰু আমি আশা কৰিছোঁ আমাৰ বড়ো ৰাইজে আমি আহ্বান জনাৰ মৰ্মে দুটা সমষ্টি ধেমাজি আৰু জোনাই কনষ্টিটুৱেঞ্চি দুটাতে বিজেপিক পূৰ্ণ সমৰ্থন দি জয়যুক্ত কৰিব বুলি আমি আশা কৰিছোঁ আৰু আমি জয়যুক্ত হ'মেই বুলি আমিও কাম কৰি আছোঁ যিহেতু আগতে আগ্ৰা বা মহিলা ডাঙৰীয়াই আপোনালোকৰ মাজতে একেলগে আপোনালোকে কামটো কৰিছিল কিন্তু হঠাৎ এতিয়া কংগ্ৰেছ দলত যোগদান দিলে এই মুহূৰ্তত আপোনালোকে কি ক'ব বিচাৰিব পাৰে আগ্ৰা দেখ আমি বিপিএফ দলৰ লগত বহুত বছৰ আছিলোঁ বাহিৰৰ বড়ো যিমান আছিলে বড়ো সংগঠনবিলাকে আছিলে আৰু হাগ্ৰামক আমাৰ ক'বলগীয়া নাই তেখেতসকলৰ যিটো পলিটিকেল এজেণ্ডা আছে সেইটো বেলেগ বেলেগ ধৰণৰ আমাক অট'নমাছ কাউন্সিলটো গঠন কৰি দিছে বিজেপিয়ে তাতে ব্যাঘাত বা বাধা দিয়াটো আমি গম পালোঁ যে এই সময়ত ডব্লিউ পি টি মিনিষ্টাৰ চন্দ্ৰবৰ্মাই আছিলে ইয়াৰ লগত বিপিএফ নেতৃবৃন্দ আমি গম পালোঁ যে আমাৰ বিলখন এছেম্ব্লিত উত্থাপন কৰিব বিচৰা নাই এতিয়া আমি আমাৰ যিটো কেন্দ্ৰীয় নেতৃবৃন্দই আমাক জনালে যে বিপিএফ নেতৃবৃন্দই এইটো ডাইৰেক্টে বিলটো আনিব বিচৰা নাছিলে আসাম লাষ্ট এছেম্ব্লিত কিন্তু ইয়াত 21 আগবাঢ়ি পেলাই আমাৰ বিশ্বজিৎ ডিমাৰী এতিয়াৰ এম পি তেখেতৰ নেতৃত্ব আৰু হিমন্ত বিশ্ব শৰ্মা তেখেতসকলে বিজেপি নেতৃবৃন্দই আগভাগ লৈ আমাক বড়ো কছাৰি ৱেলফেয়াৰ অট'নমাছ কাউন্সিলটো গঠন কৰি দিলে বৰ্তমান আমাৰ ইণ্টাৰিম কাউন্সিলো আছে আৰু আমাৰ যিখিনি দাবী আছে এতিয়াও এই দাবী কিছুমানটো অন প্ৰচেছ আছে কিছুমানটো অন প্ৰচেছ আছে যেনেকৈ শিক্ষা বিভাগত আছে আমাৰ যিবিলাক প্ৰভিঞ্চিয়েলাইজ হোৱা নাছিলে এইখিনি কিছুমান কৰিছে আৰু বড়ো মিডিয়াম হিচাপে স্কুলৰ সমস্যা টিচাৰৰ সমস্যা আছে এইটো পৰ্যায়ক্ৰমে গৈ আছে এতিয়া আমি শিক্ষকবিলাক পাই আছোঁ টেডৰ জৰিয়তে আৰু যিবিলাক আগত এক্সট্ৰিমিষ্ট আছিলে আমাৰ সহস্ৰ সংগঠনৰ পৰা যিবিলাক চাৰেণ্ডাৰ কৰিছে তেখেতসকলৰ যিটো ৰিহেবিলিটেশ্যন আছে আৰু আমি মাটিবিলাক য'ত আমাৰ
বড়ো সকল বসবাস কৰি আছে। এইবিলাক 2006 চনৰ যিটো ফৰেষ্ট লেণ্ড ৰাইট এক্টৰ আণ্ডাৰত আমি ম্যাদি বিচাৰিছোঁ। এইবিলাক আমাৰ ডিমাণ্ড আছে। আমি সাংস্কৃতিক প্ৰকল্প বিচাৰিছোঁ, এইবিলাক আমাক আশ্বাস দিছে। এইখিনি আমি এই কিছু দাবী আৰু আছে যিবিলাক আমি পৰ্যায়ক্ৰমে একেবাৰতে কোনেও দিবতো নোৱাৰে, কোনো চৰকাৰে দিব নোৱাৰে। আমি যাৰ পৰা সহায় পাইছোঁ আমি তেখেতক সহায় কৰিবৰ কাৰণে আমি সাজু আৰু আমি সহায় কৰিম। জিকিবৰ বাবে আমি কষ্ট কৰিছোঁ আৰু আমি ভাবিছোঁ দুটাই সমষ্টিত কেন্দ্ৰীয় নেতৃবৃন্দটো আমাৰ গোটেই অসমতে ঘূৰি আছে। আজি আপোনালোকে দেখিছিলে অলপ আগত কেন্দ্ৰীয় নেতৃবৃন্দ ইয়াতো আহিছে, তেখেতসকলে ভাগে ভাগে ঘূৰি আছে। আমি যিমান পাৰোঁ সহায় কৰি পেলাই আমি বিজেপিটো নেক্সট চৰকাৰ কৰিবৰ কাৰণে চেষ্টা কৰি আছোঁ। আপোনালোকৰ কিবা থাকে আমি নাভাবোঁ প্ৰভাৱ পৰিব বুলি। আমি যিমানখিনি মিটিং কৰিছোঁ ৰাইজে ইমান সঁহাৰি দিয়া নাই। আমি হ'ল জাতীয় এজেণ্ডাত, আমাৰ কাম হ'ল জাতীয় এজেণ্ডা, সিহঁতৰ হ'ল পুৰা পলিটিকেল এজেণ্ডা, আমাৰ হ'ল জাতীয়তাবাদ এজেণ্ডা। সেইকাৰণে আমি বড়ো জাতীয়তাবাদ এজেণ্ডা লৈ কাম কৰিছোঁ। আমি নাভাবোঁ কিছু প্ৰভাৱ পৰিব বুলি, আমি একো আজিলৈকে ভবা নাই। আৰু ৰাইজে আমাক যি সঁহাৰি দিছে কোনো প্ৰভাৱ নপৰে। আহিব, চবৰো সাংবিধানিক হেৰি আছে, সংবিধানিক দিয়া আছে। আপুনি য'ত যি পাৰ্টিত নাথাকোঁ আপুনি প্ৰচাৰ চলাব পাৰে, কোনো অসুবিধা নাই। আমি বাধাও দিয়া নাই, যাব নালাগেও বুলি কোৱা নাই, যাব লাগে বুলিও কোৱা নাই। তেখেতৰ এজেণ্ডা আছে পলিটিকেল পাৰ্টি যোনে ভাল পায়। কাৰোবাটো আমি গণতন্ত্ৰটো খৰ্ব কৰিব আমি নোৱাৰোঁ, আমি বাধাও দিয়া নাই। আজিও আমি মিটিঙত এনেকৈ বাধা দিয়াৰ কথা কোৱা নাই। ৰাইজে জানে কাৰ লগত কোনে কি কৰি আছে, কোনে জাতিৰ কাৰণে কাম কৰি আছে, এইটো ৰাইজে জানে।